চৰকাৰী চিকিৎসালয়সমূহৰ মাচুল বৃদ্ধি কৰিবলৈ অসম চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিছে, এই সিদ্ধান্তক আমি ভাৰতৰ গণতান্ত্ৰিক যুৱ ফেডাৰেশ্যন DIFIৰ অসম ৰাজ্যিক কমিটিয়ে তীব্ৰ প্ৰতিবাদ কৰিছোঁ আৰু এই সিদ্ধান্ত তৎকালে প্ৰত্যাহাৰ কৰিবলৈ দাবী উত্থাপন কৰিছোঁ। অসম চৰকাৰে এই মাচুল বৃদ্ধিৰ সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ হ'লে আমাৰ ৰাজ্যখনৰ গৰিষ্ঠ সংখ্যক, বিশেষকৈ অৰ্থনৈতিকভাৱে দুৰ্বল গৰীব অংশৰ মানুহে ভীষণ সমস্যাৰ সন্মুখীন হ'ব। ইতিমধ্যেই যিধৰণৰ মাচুল লোৱা হয়, বহু মানুহে তাৰ পৰীক্ষা নিৰীক্ষা কৰিব নোৱাৰে। আজি যদি চোৱা যায় MRI কৰিব লগা হয়, আজিৰ তাৰিখত 3000 টকা দিব লাগে। আৰু নতুন যিটো মাচুল নিৰিখ, এই মাচুল নিৰিখ অনুসৰি তেতিয়াহ'লে 3600 টকা অথবা 3600 টকা দিব লাগিব। এনেকুৱা অৱস্থা হ'লে এই দৰিদ্ৰ জনসাধাৰণৰ ওপৰত, সাধাৰণ অৰ্থনৈতিকভাৱে দুৰ্বল মানুহৰ ওপৰত এটা ডাঙৰ বোজা পৰিব। অসম চৰকাৰে এই কথাটো বুজা উচিত। এফালেদি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অৰ্থনৈতিক ৰাজ্যখনৰ অৰ্থনৈতিক অৱস্থাটো খুব ভাল, খুব ভালৰ ফালে আহিছে, তেওঁলোকৰ টকাৰ অভাৱ নাই। তেনেকুৱা এটা অৱস্থাত ৰাজ্যৰ চিকিৎসা খণ্ডৰ মাচুল বৃদ্ধি কৰিবলৈ সিদ্ধান্ত লোৱাটোৱে কি সূচাইছে? সাধাৰণ জনতাৰ ওপৰত ইতিমধ্যেই কিবা ধৰণৰ কৰ জাপি দিছে। GST-কে আদি কৰি ৰাস্তাৰ টোল টেক্সকে আদি কৰি কিবা প্ৰকাৰ টেক্সৰ বজাৰ জাপি দিছে। মূল্যবৃদ্ধিয়ে মানুহক কঙা কৰি পেলাইছে। এনেকুৱা এটা অৱস্থাত চিকিৎসা খণ্ডটো যদি মাচুল বৃদ্ধি কৰিব লগা হয়, তেতিয়াহ'লে ৰাজ্যখনৰ স্বাস্থ্যখণ্ডৰ প্ৰতি, জনসাধাৰণৰ স্বাস্থ্যৰ প্ৰতি এটা ভয়াৱহ ভাবুকি কঢ়িয়াই আনিব। বহুতেই চিকিৎসা গ্ৰহণ কৰিব নোৱাৰিব। গতিকে এই ভয়াৱহ সিদ্ধান্ত যাতে গ্ৰহণ নকৰে, এই সিদ্ধান্ত যাতে তৎকালে প্ৰত্যাহাৰ কৰে, তাৰ বাবে দাবী উত্থাপন কৰিছোঁ আৰু এই সিদ্ধান্ত বাতিল কৰিবলৈ আমি অসম চৰকাৰলৈ আহ্বান জনাইছোঁ।